নমস্কাৰ, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, খুব ধুনীয়াকৈ কৰা হৈছে আৰু ইয়াতে গোটেই ফুলখিনি ঘিচা ৱৰ্ক কৰি ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰ কাপোৰযোৰ হ'ব ডাৰ্ক ব্লু কালাৰ আৰু মেখেলা হ'ব এখন, খুব ধুনীয়াকৈ কৰা হৈছে। এইযোৰ চাইড পাৰি তলতে লাগি আছে। এইযোৰ আপোনালোকে ৰেডি টুৱে নোহোৱাকৈ ল'ব পাৰিব 3600 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, অকণমান চুটি আছে কাপোৰযোৰ। এইযোৰ পদ্মিনী কেঁচা পাটত ধুনীয়াকৈ কৰা হৈছে, গোটেই ফুলখিনি ইয়াতে অকল সূতা ফুলত কৰা হৈছে। এইখন হ'ব মেখেলাখন। এইযোৰ ৰেডি টুৱে নোহোৱাকৈ ল'ব পাৰিব 3600 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 এই নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰো খুবেই ধুনীয়া, পদ্মিনী কেঁচা পাটত চেল্ফ বৰ্ডাৰ কৰা হৈছে, মাজৰটো ব্ৰকেট ডিজাইন কৰি বৰ্ডাৰটো এনেকৈ কৰি লৈ যোৱা হৈছে ধুনীয়াকৈ। আৰু এইখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 3600 টকা। আৰু এইযোৰ হৈছে কটন নুনি য়েল্ল'ত কৰা হৈছে, খুব ধুনীয়াকৈ ব্লু আৰু গ্ৰীণত ফুলবোৰ কৰা হৈছে। এইখন হ'ব মেখেলাখন আৰু চাইড পাৰিটো থাকিব এনেকৈ। এইযোৰ ল'ব পাৰিব ৰেডি টুৱে নোহোৱাকৈ 2150 টকা।